নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই তোমালোকৰ কাৰণে আৰু এটা ভিডিঅ' লৈছোঁ ট্ৰেঞ্চলেশ্যন অৰ্থাৎ ৱৰ্ড মিনিং। ইংৰাজী ৱৰ্ডবোৰক আমি উচ্চাৰণ আৰু ইয়াৰ অৰ্থটো অৰ্থ সহকাৰে আজিৰ ভিডিঅ'ত আমি শিকিম। এনেধৰণৰ ট্ৰেঞ্চলেশ্যন ভিডিঅ'বোৰ পাব খুজিলে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা এতিয়াই। তোমালোকে ইংৰাজী ভাষা শিকিবলৈ হ'লে প্ৰথমতে সাধাৰণ ইংৰাজী ৱৰ্ডবোৰ উচ্চাৰণ আৰু ইয়াৰ মিনিংবোৰ জানিব লাগিব। আহা, আজি আমি ইম্পৰ্টেণ্ট কিছুমান ৱৰ্ডক আমি উচ্চাৰণ আৰু ইয়াৰ মিনিংবোৰ শিকোঁ। তোমালোকে ভিডিঅ'টি সম্পূৰ্ণ স্কিপ নকৰাকৈ চোৱা। আৰু ইয়াৰ আগতে মই এনেধৰণৰ ট্ৰেঞ্চলেশ্যন ভিডিঅ' কেইবাটাও আপলোড দিছোঁ আৰু এনেধৰণৰ ভিডিঅ'বোৰ মই প্ৰত্যেক দিনাই আপলোড দি থাকোঁ। মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়াই কৰা আৰু ভিডিঅ'টি সম্পূৰ্ণ চোৱা। ইংৰাজী ৱৰ্ডবোৰ তোমালোকে মনত ৰাখিবা, খুবেই ইম্পৰ্টেণ্ট ৱৰ্ড হয়। চোৱা, ফাদাৰ যদি উচ্চাৰণ কৰিব নোৱাৰে তেনেহ'লে ইয়াত এছামিছত উচ্চাৰণ কৰা আছে, তোমালোকে চাই ল'ব পাৰা। চোৱা, ফাদাৰ মানে হ'ল পিতা। মাদাৰ মানে হ'ল মা বা আই। ব্ৰাদাৰ, ব্ৰাদাৰ মানে হ'ল ককাই বা বনী বাই। ছিষ্টাৰ, ছিষ্টাৰ মানে হ'ল বাই বনী। হাজবেণ্ড মানে হ'ল স্বামী। ৱাইফ মানে হ'ল স্ত্ৰী। ছান মানে হ'ল পুত্ৰ। ডটাৰ মানে হ'ল কন্যা। গ্ৰেণ্ড ফাদাৰ মানে হ'ল ককা দেউতা। গ্ৰেণ্ড মাদাৰ মানে হ'ল আইতা। আংকল মানে হ'ল খুৰা, মহা, মোমাই দেউ। আণ্ট মানে হ'ল খুৰী, মাহী, মামী দেউ। ফাদাৰ ইন ল' ফাদাৰ ইন ল' মানে হ'ল শহুৰ। মাদাৰ ইন ল' মানে শাশুৰী। তোমালোকে নিশ্চয় কিবা আজিৰ ভিডিঅ' শিকিছা? যদি শিকিছা তেনেহ'লে কমেণ্টত জনাবা আৰু ভিডিঅ'টি কেনেকুৱা হ'ল। যদি ভিডিঅ'টি ভাল লাগি থাকে তেনেহ'লে কমেণ্টত জনাবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাবৰ কাৰণে। ভিডিঅ'বোৰ তোমালোকৰ বন্ধু বান্ধৱীৰ তাত শ্বেয়াৰত দিবা। নমস্কাৰ।